তৃতীয় দিনাও অপরিবর্তিত হয়ে আছে লক্ষিমপুর হিঙরা নদীর বান পরিস্থিতি। জমর যন্ত্রণা ভুগিছে ঘর এরি পথর ওপর আশ্রয় লওয়া বান পীড়িতই। তিনি দিনের পিছতো বিধায়ক মামুন ইমদাদুলের মুখত মুখ দেখা নাই কোনো এগারী বন্যার্তয়। ফুটিয়ে সলুয়া হিঙরা নদীয়ে ইতিমধ্যে চীন মোকাম নোহা করেছে বিশখনক গাঁর। হিঙরা নদীর পারর আগবাইছো লক্ষিমপুর সাংবাদিক সঞ্জীব লাহনের এক প্রতিবেদন। হিঙরা নদীর বান পরিস্থিতি এটাও অপরিবর্তিত অবস্থাত আছে। আর আটাইতক ডর কথা হল যে হিঙরা নদীখনে নিজের সুতি সলাই অন্য একটা সুতির ববলে আরম্ভ করেছে। প্রায় বিশখনতক অধিক গাঁর মাজেরে নতুন সুতির ববলে আরম্ভ করেছে। আর পূর্বর সুতিত বর্তমান হিঙরা নদীত একোয়ে নাই বলে কব লাগে। মানে দেখাবলে যত্ন করেছি যে সাউক যে অংশত বিচ্ছিন্ন করেছিল 30 নং এফ সি গ্রান্টত মাথাউরি বিচ্ছিন্ন করেছিল, মাথাউরি তথা পথ বিচ্ছিন্ন করেছিল। তারপর নদীখানে সম্পূর্ণ সুতি খলাই অন্য একটা সুতির নতুন সুতির ববলে আরম্ভ করেছে। আরম্ভ করে ইতিমধ্যে 20খনতক অধিক গাঁর মাজে যাবলে আরম্ভ করেছে এই খরসুতা নদীখান। আর এনেদরে সুতত প্রবল সুতত যদি নদীখান 20খন গাঁর মাজে গিয়ে থাকে তাহলে সেই অঞ্চলটোর জনবসতিপূর্ণ অঞ্চলটোত কি পরিবেশ সৃষ্টি হয়েছে সেয়া হয়তো আমার দর্শক সকলে বুঝি পাবলে বেশি সময় নালাগিব। আমার যখন দুর্গত রাইজ আছে সরকার প্রশাসনের যে ব্যবস্থা তার প্রতি আস্থা হেরাই পেলাইছে। আর এনেদরে নদীর কাষত চাকি বন্তি জ্বলাই হিঙরা নদী সন্তুষ্ট করে যাতে পূর্বর সুতিলে উভতি আহে সেয়া করবলে যত্ন করেছে আমি দেখাই আছো। আর প্রশাসনের ফলের লক্ষিমপুর জেলা প্রশাসনের ফলের যদিও বা নদীখনক মূল সুতিলে উভতাই অহার অনার চেষ্টা করেছে কিন্তু যুক্ত গতিত কাম করে আছে এনেকি করে থাকবলে হলে কিন্তু সপ্তাহতক বেশি দিন লাগবে। আর এনেক যদি থাকে এসপ্তাহ দিন হয়তো যখন বান ক্ষতিগ্রস্ত লোক আছে অবস্থা না জল না থল হব। আর আমি দেখাই আছো ইয়ার পূর্বে কেনদরে পথর কাষত অঘরীর নিচিনাকে কণ কণ সকল বৈবিধ্য সকল সকলকে সকলে থাকবলগা হয়েছে সেই সকলের মুখত কিন্তু এটা সেই সকলের মুখত এটা পানি নোহা অবস্থা যেহেতু নিশ্চয়তা নাইকিয়া হয়েছে। আর তাতোক ডর কথা হল কি যে যখন বিধায়ক নাওবৈশা সমষ্টির বিধায়ক মামুন ইমদাদুল হক আজি পর্যন্ত এই পর্যন্ত এই স্থানত আহি উপস্থিত হওয়া নাই। আর যত মূল সমস্যা হয়েছে বা যিকেইখন গাঁও অধিক ক্ষতিগ্রস্ত হয়েছে সেই সকলের ওসরলে অহা নাই। ইয়াত যখন লোক আছে সবিশেষ জানার যত্ন করি মই আপনার ওসর আইসো। এটা বিধায়কজনক দেখি পাইছে না? নাই, আজিলেকে দেখা নাই। এই অঞ্চলত মিনিমাম 20খন গাঁও হিঙরা নদীয়ে প্লাবিত করলে আজিলেকে ইয়াত একটা খোঁজও দেখা নাই। আমি আজি খুঁটি তো দেখিছো নতুন খুঁটি বই আছে হিঙরা নদীর কি কি গাঁর মাজে গেছে বা কিমান গাঁও প্লাবিত হয়েছে? প্রথম পাইছে 30 নং এফ সি গান, তারপরে আপনার দীপপুখুরী, খারিবর দলনি, রানাবাড়ি, 1 নং সোনাপুর, ফরিঙা জানকে আদি করে মিনিমাম 20খন গাঁও প্লাবিত হয়েছে। খেতে মাতি গেছে, মানুষের অবস্থা একেবারে শোচনীয় অবস্থা আছে, শোচনীয় অবস্থা আছে। আর দেখিছো নদীখান যদি এই খুঁটিয়ে বই থাকবলে হয় বা দেখিছো বহু গাঁও বহুদিন ধরে প্লাবিত হয়ে থাকবে লাগবে। হয়, ইয়াত নিশ্চিতভাবে কব লাগবে যে এতিয়াও মানুষের যে দুর্দশা হয়েছে পানি বাহিলেই ভিতর পাই গৈ এতিয়াও মানুষের ঘরের ভিতর এই গাঁওবিলাকর মানুষের ঘরের ভিতর মিনিমাম একাঠুলৈকে পানি সোমাই আছে, রাস্তাত বাহর পাতিছে। এইসকল রাজ্য যদি সোনকালে এই ভেটার ব্যবস্থা নকরে তেনেহলে রাইজর অবস্থা আরো শোচনীয় হব। আজি প্রাক্তন প্রধানমন্ত্রী অটল বিহারী বাজপেয়ীর দ্বিতীয় মৃত্যু তিথি। অটল বিহারী বাজপেয়ীর সমাধিস্থলত প্রধানমন্ত্রী নরেন্দ্র মোদী আজি উপস্থিত হয়ে শ্রদ্ধাঞ্জলি জ্ঞাপন করে। অটল বিহারী বাজপেয়ীলৈ শ্রদ্ধাঞ্জলি জানালে প্রধানমন্ত্রীগিয়ে দিনের ভাগত। গৃহমন্ত্রী অমিত শাহে, প্রতিরক্ষা মন্ত্রী রাজনাথ সিংকে ধরে কেবাগিও নেতায় শ্রদ্ধাঞ্জলি জ্ঞাপন করে। অটল বিহারী বাজপেয়ীর সমাধিত পুষ্পাঞ্জলি অর্পণ করে। উল্লেখযোগ্য যে অটল বিহারী বাজপেয়ীর কার্যকালত কার্গিল যুদ্ধ জয়ী হয়েছিল ভারত। প্রধানমন্ত্রী গ্রাম সড়ক যোজনা, সর্বশিক্ষা অভিযানকে ধরে বহু অভিলাষী আসনি গ্রহণ করেছিল প্রয়াত বাজপেয়ী। আনহাতে বাজপেয়ীর কার্যকালতে আণবিক বোমা পরীক্ষা করা হয়েছিল। 1924 সনের 25 ডিসেম্বরত মধ্যপ্রদেশত জন্মগ্রহণ করেছিল অটল বিহারী বাজপেয়ী। শঙ্করদেবর বৈপ্লবিক চিন্তার বৈজ্ঞানিক ব্যাখ্যার অরূপ শইকীয়াই নিজের কথা আর কণ্ঠরে প্রস্তুত করেছে অভিনব শঙ্করদেব নামের এটি নাট্য কবিতা। শঙ্করদেবর বহুমুখী প্রতিভাগ বৈজ্ঞানিক তথা গবেষণামূলকভাবে উদ্ভাবন করবলে প্রয়াস করা হয়েছে অভিনব শঙ্করদেব নামের এই নাট্য কবিতাটির যোগেদি। এই প্রতিবেদন আগবাই বিদায় লো। ধন্যবাদ। মই নতুন প্রজন্মই কইছো অসমীয়া জাতির ধ্বজাবাহক গুরু শঙ্করদেব তোমাক প্রণাম। ডক্টর ফার্ল রিচমন, তুমি এটো প্রথম আমেরিকাত কইছিলা,
শঙ্করদেব পৃথিবীর প্রথম মুকলি মঞ্চ, প্রথম মুকলি অভিনয়ের জন্মদাতা বলি ইউরোপর পড়া ঋণি ঋণি ধ্বনিত হওয়া অস্ট্রেলিয়ার স্টিফেন ফাকর মুখতো শুনেছিল গুরুজনার বিশ্ব ভাতৃত্বর সাম্যবাদ। মই নতুন প্রজন্মই কৈছো পৃথিবীর ইতুমূরত মেক্সিকো বিশ্ববিদ্যালয় প্রবক্তা ডক্টর জোয়ান মিনলোয়েল ডিমরাইটো কয়েই দিলে সাংস্কৃতিক বিচক্ষণতা তোমার পরিচয় হে সর্বকালের সর্বোত্তম অসমীয়া তোমার প্রণাম। মই নতুন প্রজন্মই কৈছো অসমীয়ার জাতীয় পুতি বিরামহীন ভাবে বই থাক বিশ্বপুতির লগ লাগ আহা ধর্মর প্রাচীর ভাঙি পেলাও আহা আন্দহাই দামোদর দেব নরোত্তম হতক তেতিয়া সকলতে বিচারি পাবা। মই নতুন প্রজন্মই কৈছো হয়তো ঠিকই অনুমান করেছো বৃন্দাবনী ব্রস্তবারু আধুনিক ব্রস্ত উদ্যোগর আগলি বতরা আছিল নেকি নতুন প্রজন্ম আকৌ কেতিয়াবা বারে বারে প্রশ্ন করে পেরিসর নির্বাক মোনালিসা চিহ্ন যাত্রার দেবী সকলত কই ধুনিয়া আছিল নেকি চিহ্ন যাত্রায় জানো আধুনিক সিনেমার পটভূমি নাছিল। মই নতুন প্রজন্মই কৈছো বারিষার ব্রহ্মপুত্র সাঁতুরি পার হওয়া জনে অলিম্পিকর স্বর্ণজয়ী কিয় হব নারিব ফিজিওথেরাপি ক্লিনিক মেডিকেলর ছাত্রই মাটি অখরা কিয় দেখা পালে। মই নতুন প্রজন্মই কৈছো সকলকে আচরিত করি নতুন প্রজন্মই বরদোয়াত আবিষ্কার করিলে আবদ্ধ শঙ্করদেব প্রহরী হই আছে। নমস্কার, দিনটির শিরোনামলৈ স্বাগতম জানাইছো স্টুডিও প্রভা মহন্ত। কেতিয়া লকডাউন আর করোনা মুক্ত হব অসম? রাজ্য সরকারে দেওবারের পর বহুখিনি শিথিল করেছে লকডাউনের নীতি নিয়ম। অবশ্যই শনি আর দেওবারে রাজ্য সাপ্তাহিক লকডাউন বলৎ থাকার বাবে সোমবারের পর প্রযোজ্য হব নতুন নির্দেশনা। জটিল সন্দিক্ষণের পর উদ্ধারের পথত অসম, লকডাউনের পর মুক্তির দিকে রাজ্য, ক্রমান্বয়ে স্বাভাবিক রাজ্যের জনজীবন, লাহে লাহে ক্ষান্ত হবলৈ আৰম্ভ কৰিছে মহামাৰী কৰোণা। ৰাজ্যৰ অৰ্থনীতিৰ ৰাজহাড় ভাঙি থানবান কৰি দিয়া বিশ্বত্ৰাস কৰোণাই জীৱন জীৱিকালৈও কঢ়িয়াই আনিছে তীব্ৰ ভাবুকি। কৰ্মসংস্থাপন হেৰুৱাই নিবনুৱা হল বহুজন। এনে পৰিস্থিতিত একাংশৰ বাবে যেন এতিয়া গৌণ হৈ পৰিছে কৰোণা। কৰোণা আক্ৰান্তৰ নিম্নগামী গ্ৰাফডাললৈ চাই ৰাজ্য চৰকাৰে দেওবাৰৰে পৰা বহুখিনি শিথিল কৰিলে লকডাউনৰ নীতি নিয়ম। এতিয়াৰে পৰা পথৰ দুয়োকাষে খুলিব পাৰিব সকলো দোকান। দোকান খোলাৰ সময় পুৱা 5 বজাৰ পৰা নিশা 9 বজালৈ। সান্ধ্য আইন বলবৎ হ'ব নিশা 9:30 বজাৰ পৰা পুৱা 5 বজালৈ। 50% যাত্ৰীৰে সোমবাৰৰ পৰা শুকুৰবাৰলৈ আন্তঃজিলা যাতায়াতত অনুমতি। 50% যাত্ৰীৰে কোভিড নিয়ম মানি চিটি বাছ সেৱা। 50% যাত্ৰীৰে ৰাজহুৱা পৰিবহণতো অনুমতি। নিশা 9:30 বজাৰ পৰা পুৱা 5 বজালৈ সম্পূৰ্ণভাৱে নিষিদ্ধ চলা ফুৰা। ৰাজহুৱা স্থানত গুটকাৰ পিক পেলাব নোৱাৰিব। সামাজিক, ৰাজনৈতিক, ক্ৰীড়ামূলক, মনোৰঞ্জন ধৰ্মী, শিক্ষামূলক, ধৰ্মীয় অনুষ্ঠানত মাত্ৰ 50 জন লোকহে উপস্থিত থাকিব পাৰিব। অৱশ্যে এইবোৰত সৰ্বাত্মকভাৱে মানি চলিব লাগিব কোভিডৰ বিধি। ৰাজহুৱা স্থান, কৰ্মস্থলী, যান বাহনত মাস্ক পিন্ধাটো বাধ্যতামূলক। মাস্ক নিপিন্ধা লোকে ভৰিব লাগিব 1000 টকাৰ জৰিমনা। পূৰ্বৰ দৰে বন্ধ থাকিব চিনেমা হল, চুইমিং পুল, পাৰ্ক, থিয়েটাৰ, বাৰ, প্ৰেক্ষাগৃহ, সমাৱেশ, জনসমাগম অধিক হোৱা স্থান থাকিব বন্ধ। কণ্টেইনমেণ্ট জ'নত থাকিব কঠোৰ লকডাউন। পূৰ্বৰ দৰে শনি আৰু দেওবাৰে সমগ্ৰ ৰাজ্যতে অব্যাহত থাকিব সম্পূৰ্ণ লকডাউন। ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই জাৰি কৰা এই নতুন নিৰ্দেশনা 16 আগষ্টৰ পুৱা 5 বজাৰ পৰা 31 আগষ্টৰ নিশা 9:30 বজালৈ কাৰ্যকৰী হ'ব।
স্বাস্থ্যসন্মত কাৰণত 65 বছৰ বয়সৰ ওপৰৰ ব্যক্তি আৰু 10 বছৰ বয়সৰ তলৰ শিশুক ঘৰতে থকাৰ পৰামৰ্শ দিছে ৰাজ্য চৰকাৰে। লকডাউনত শিথিলতা অহাৰ পাছতে পূৰ্বতকৈ অধিক সজাগ আৰু সচেতন হ'ব লাগিব অসমবাসী, অন্যথা পূৰ্বৰ পৰিস্থিতি ধাৰণ কৰিব পাৰে অদৃশ্য শত্ৰু কৰোণাই। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। তৰুণ গগৈ আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুনৰ মুখচুপতি। মুখ্যমন্ত্ৰী হবলৈ সকলোৰে যোগ্যতা থকা বুলি কোৱা হিমন্তই পঞ্চায়তৰ সদস্যৰ যোগ্যতা কিয় নিৰূপণ কৰিলে বুলি প্ৰশ্নবান তৰুণ গগৈ। মই ওৱান এক্স, হিমন্ত এক্সে এক্স। নগলেও জানে চবে, মই মই ক'ব লাগিছে নেকি এক্স? এতিয়া তেওঁ নগলেও তেওঁ যে আলফাৰ লগত সম্বন্ধ আছিল এক্স, এইটো সকলোৱে জানে। সেই কেছটোৰ যিটোকে দাসৰ যে কেছটোৰ কথা, এক্সটৰ্চন কেছটোৰ কথা, সেইকাৰণেতো বহুতে কয় এক্স আলফা, এক্স এ জি পি, এক্স আছো, এক্স কংগ্ৰেছ। তেওঁতো এক্সে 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 ভৰিয়ে আছে এক্সে। ৰাজীৱ ভৱন এদিন আজমল ভৱন হ'ব বুলি ভৱিষ্যৎবাণী কৰাৰ পিছতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক উভতি ধৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। এসময়ত একেজন হিমন্তই বিজেপিৰ বিৰুদ্ধে আজমলক হুজুৰ বুলি কৈ সহায় বিচৰা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য গগৈৰ। তেওঁ এই সমৰ্থন আজমলক কৈছিল যে বিজেপিক ৰুট কৰিবলৈ হ'লে আপোনালোকৰ হুজুৰ, আপোনালোকে আমাক সহায়, আমাক নহয় বিজেপিক অপোজ কৰিব লাগিব। এলায়েন্সৰ কথাটো কৈছে তেওঁ, এলায়েন্স লাগিলে নকৰিলেও বিজেপিক অপোজ কৰিব লাগিব, বিজেপি এটা সাম্প্ৰদায়িক দল। গগৈৰ প্ৰশ্ন, মুখ্যমন্ত্ৰী হ'বলৈ সকলোৰে যোগ্যতা থকা বুলি কোৱা হিমন্তই কিয় নিৰূপণ কৰিলে পঞ্চায়ত সদস্যৰ যোগ্যতা? বিজেপিৰ মুখনি সদায় বদায় যদি হ'ব পাৰিলে থাকিলে কি, সদায় বদায় যদি হ'বলৈ হয় তেতিয়াহ'লে দেশ কি হ'ব? তেওঁৰ সপোন আছিল, তেওঁ হোৱা নাই। পঞ্চায়তৰ মেম্বাৰ হ'বলৈ মিনিমাম কোৱালিফিকেশ্যন লাগে, হে? তুমিয়ে কৈছা টু বি এ মেম্বাৰ অফ পঞ্চায়তৰ, হে? আকৌ এতিয়া কৈছে চিকিৎসাৰ কাৰণে একোৱেই নালাগে। মুখ্যমন্ত্ৰী হোৱাৰ সপোন নফলিওৱাৰ বাবেই মুখত যি আহে তাকে কৈছে হিমন্তই। বিসম্বাদ সন্দৰ্ভত তৰুণ গগৈৰ আক্ষেপ, কংগ্ৰেছৰ দিনত মুকলিকৈ বিসম্বাদ কৰা হিমন্তই ভয়ত বিসম্বাদ কৰিব পৰা নাই বিজেপিত। সম্বাদৰ আৰম্ভণি, কিন্তু তাত বিসম্বাদ কৰিবলৈ চাহস নাই, সেইটো ঠিক, সেইকাৰণে নহ'লে সেইকাৰণে নকয় তাত। পিছু জাজকে দেখোন ভয় খাই গ'ল ছেকেণ্ড দিনা, আৰু আমাৰ দিনত কয় যে এওঁক চিফ মিনিষ্টাৰ দিব লাগে। এতিয়া সেইটো ক'বলৈতো তাত সাহস নাই, মুখ ভাঙি পেলাই দিবলৈ ক'বলৈ সাহস আছে, কিন্তু সৰ্বানন্দক ভাঙি পেলাই দিবলৈ ক'বলৈ এওঁলোকৰ ক'ত সাহস আছে? মোক হিমন্ত বিশ্ব শৰ্মাৰ হেৰি কৰি সাহস মূল্যটো অপলিয়াত কৰিছে, এইটো নহয় যে তেওঁ লুকাই চুবুৰি কৰিছে, আৰু আমাৰ কৰিবলৈ দিয়েও। হিমন্তক নীতি আদৰ্শবিহীন ৰাজনৈতিক নেতা বুলি অভিহিত কৰি তৰুণ গগৈৰ কটাক্ষ, AIDFলৈ যাবলৈহে বাকী আছে হিমন্তৰ। শেষ দলটো আছে হেৰিয়ে বদৰীৰ লগতে মিলিব লাগিব, তেওঁ হয়তো দুজামান খুলি পেলাই, হে? তেওঁ শেষলৈ তেওঁ ক'ত যাব? তো সেয়েহে আজি হিমন্ত বিশ্ব শৰ্মা আজি কথাত গুৰুত্ব দিলে আমি কেনেকৈ গুৰুত্ব দিম? এ জে পিয়েই হওক, কংগ্ৰেছেই হওক, বিজেপিয়েই হওক, আদৰ্শগত থাকিলে, হে? তেওঁ এনেধৰণে দল বদলাই থাকিব নোৱাৰে নহয়। বিজেপি যাত্ৰাৰ পিছৰে পৰাই সুযোগ পালেই মন্ত্ৰী হিমন্তৰ সৈতে মুখ চুপতিত লিপ্ত হয় প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। সেয়ে ৰাজ্যৰ ৰাজনীতিৰ চৰ্চাৰ কেন্দ্ৰবিন্দু দুয়োজন ৰাজনৈতিক প্ৰতিদ্বন্দ্বী। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত গুঞ্জন কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এইফালে দেখা পোৱা গ'ল আজি কিছু সময় পূৰ্বে গুৱাহাটী মহানগৰ বৈশিষ্ট নিৰ্মাণত বিজেপিৰ কাৰ্যালয় কামৰ অগ্ৰগতিৰ বুজ লোৱা হিমন্ত বিশ্বৰ আন এক বিস্ফোৰক মন্তব্য। ৰাজীৱ ভৱন আজমল ভৱন হ'বলৈ গৈ আছে বুলি তেওঁ এদিন পূৰ্বে মন্তব্য কৰিছিল। AIDFৰ লগত মিত্ৰতাৰ পাছত এইবাৰ আন এক বিস্ফোৰক মন্তব্য আগবঢ়াইছে, আৰু সেয়া হৈছে ৰাজীৱ ভৱনত এইবাৰ মাটন চিকেনৰ লগতে আন এবিধ মাংস চলিব বুলি বিস্ফোৰক মন্তব্য আগবঢ়াইছে হিমন্ত বিশ্ব শৰ্মাই। আৰু ইয়াৰ পূৰ্বে তেওঁ কৈছিল যে ৰাজীৱ ভৱন আজমল ভৱন হ'বলৈ গৈ আছে, এইবাৰ আন এক বিস্ফোৰক ভাষ্য আগবঢ়াইছে। তেওঁ কৈছে যে এতিয়াৰ পৰা ৰাজীৱ ভৱনত মাটন চিকেনৰ লগতে আন এবিধ মাংসও চলিব। ৰাজীৱ ভৱনটো আজমল ভৱন হ'ব, আমাৰ কি এফেক্ট হ'ব? আমাৰতো দীনদয়াল ভৱন, বাজপেয়ী ভৱন, আমাৰ চলি থাকিব, আমাৰ একো প্ৰব্লেম নাই।
কিন্তু তেওঁলোকৰ ৰাজীৱ ভৱনটোৰ নাম আজমল হ'ব। চিকেন মটনৰ লগত তেওঁলোকৰ ভোজ হ'লে আৰু এটা মাংস বিতৰিত হ'ব, মানুহে সুধিব চিকেন খাবনে মটন খাবনে সেইটো খাব, এনেকৈ তেওঁলোকৰ সংস্কৃতিটো বদলি যাব। আমাৰ আমাৰতো সংস্কৃতিটো বদলিবলগীয়া নাই নে আমাৰ কিবা আছে, কিন্তু আছোৰ কাৰণে মনটো দুখ লাগে যে এনেকৈ কংগ্ৰেছৰ কোলাত তুলি দিলে, আকৌ এইবাৰ আকৌ ৰাজনৈতিক দল কৰিম বুলি ক'লে। আৰু কংগ্ৰেছৰ কটাক্ষ কৰাৰ সমান্তৰালভাৱে লুৰিণজ্যোতি গগৈ সম্পৰ্ক মুখ খুলিলে হিমন্ত বিশ্ব শৰ্মাই। হিমন্তৰ মতে লুৰিণজ্যোতি গগৈ ধ্বংস কৰিব আছো কংগ্ৰেছৰ বুকুচাত উঠাই জাতীয়তাবাদী চিন্তাধাৰাক নিঃশেষ কৰিব লুৰিণজ্যোতি গগৈ। আছোঁ থাকিয়েই পলিটিকেল পাৰ্টি গঠনৰ কুচকাৱাজ, এইবিলাকৰ জৰিয়তে অসমৰ মানুহৰ কাৰণে মাত মতা সংগঠন এটাক তেওঁলোকে চিৰকালৰ কাৰণে বেয়া কৰি দিলে, আৰু সেইটোৰ কাৰণে আপুনি যিজন মানুহৰ নাম লৈছে তেওঁ অসমৰ ইতিহাসত সেইটো কাৰণে বিখ্যাত হৈ থাকিব যে মোৰ দিনত মই আছোঁটোক ধ্বংস কৰি থৈ আহিলোঁ। খবৰ বাতৰি থাকিব, তাৰ পূৰ্বে দিনটোৰ শিৰোনামত সময় খন্তেক বিৰতি। कोरोना की कार्ड एक एक ही 1200 plus reporters 66.9 crore viewers India's largest news network News 18 network channels 15 languages 26 states 1200 plus reporters 66.9 crore view গি ক্রিকেটৰ ভগবান মাহিৰ অবহৰক এটা যুগৰ অবহান আখ্যা দিলে বিসিসিআইৰ অধ্যক্ষ সৌৰভ গাঙ্গুলীয়ে। মাহিৰ অবহৰত ব্যথিত অনুৰাগী মহানায়কৰ প্ৰস্থানত আবেগিক ক্রিকেটৰ ভগবান কোনে পাহৰিব পাৰে ষ্টাম্পৰ পিছফালে থাকি চমক সৃষ্টি কৰা ধোনীৰ 2016 চনৰ সেই অবিস্মৰণীয় ৰান আউটৰ দৃশ্য। টি টুৱেণ্টি বিশ্বকাপৰ মেচত ধোনীৰ এই অবিস্মৰণীয় প্ৰদৰ্শন আজিও খোদিত প্ৰতিজন ক্ৰিকেট প্ৰেমীৰ হৃদয়ত। 2011 চনত নিজৰ অভিনৱ শৈলীৰেই ভাৰতক দ্বিতীয়বাৰৰ বাবে বিশ্বকাপ জয়ৰ সোৱাদ দিছিল মহেন্দ্ৰ সিং ধোনীয়ে। বীৰৰ দৰে এটা বিশাল ছিক্সাৰেৰে 1983ৰ পিছত ভাৰতক ধোনীয়ে দিছিল বিশ্বজয়ৰ আনন্দ। এগৰাকী মহানায়কৰ বিদায়খনত আৱেগিক হৈ পৰিল ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰো। ছ'চিয়েল মিডিয়াত তেণ্ডুলকাৰৰ মন্তব্য, তোমাৰ নেতৃত্বত বিশ্বকাপ জয়ী মোৰ জীৱনৰ শ্ৰেষ্ঠতম মুহূৰ্ত। সমান্তৰালকৈ তেণ্ডুলকাৰে তেওঁৰ কেৰিয়াৰৰ আটাইতকৈ শ্ৰেষ্ঠ অধিনায়ক বুলি অভিহিত কৰিলে মহেন্দ্ৰ সিং ধোনী। আনহাতে বৰ্তমানৰ ICC-ৰ অধ্যক্ষ সৌৰভ গাংগুলী টীম ইণ্ডিয়াৰ অধিনায়ক হৈ থকাৰ সময়তে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত অভিষেক ঘটাইছিল ধোনীয়ে। কেপ্টেইন কুলৰ কেপ্টেইন গাংগুলীয়ে ধোনীৰ অৱসৰৰ প্ৰসংগত ক'লে, অৱসান ঘটিল ভাৰতীয় ক্ৰিকেটৰ এটা যুগৰ। আনগৰাকী কিংবদন্তী ক্ৰিকেটাৰ সুনীল গাভাস্কাৰৰ মন্তব্য, নিজ দক্ষতাৰে ধূলিৰ লগত মিলি যোৱা টীম ইণ্ডিয়াৰ পুনৰ সূৰ্যোদয় কৰাইছিল ধোনীয়ে। প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে অনুৰাগ ঠাকুৰেও। মহেন্দ্ৰ সিং ধোনী ইয়া জেছে উনকে ফেন্স উনকো মাহি কহতে হ্যাঁ, না কেৱল এক শানদাৰ ব্যাটসম্যান উইকেট কিপার বল্কি এক বহুত সফল কপ্তান ভি রে আর এক বহুত লম্বি পারি উনহোনে খেলি উইকেট কিপার ব্যাটসম্যান আর কপ্তান কে নাতে ভি ভারত কে লিয়ে বহুত বড়ি উপলব্ধিয়া হ্যাঁ, দো বিশ্বকাপ জিতানে কি ভারতীয় টিম কো টেস্ট মে নম্বর ওয়ান বনানে কি IPL মে শানদার পারফরম্যান্স হ্যায় চ্যাম্পিয়নশিপ জিতানে কি। ইফালে স্বামীর সিদ্ধান্তক সমর্থন মহেন্দ্র সিং ধোনির পত্নী
সাকসিরু সোশ্যাল মিডিয়াত হাতজোড় করা আর ভাল পোয়ার ইমোজিরে ধোনির পোস্টত মন্তব্য পত্নী সাকসির। টিম ইন্ডিয়ার অধিনায়ক বিরাট কোহলিও টুইটারত লিখিছে, এদিন নহয় এদিন প্রতিজন ক্রিকেটারেই এই যাত্রা শেষ করবলগিয়া হয়। তথাপি যেতিয়া অতি কাষৰ পৰা জনা কোনোবাই এই ঘোষণা কৰে, তেতিয়া অধিক আবেগিক হবলগীয়া হয়। টিম ইণ্ডিয়াৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ অধিনায়ক ধোনীৰ অৱসৰ গ্ৰহণ কৰাৰ পিছতে অনুৰাগীয়ে দুখ প্ৰকাশ কৰাৰ লগতে শুভেচ্ছা জনাইছে। ক্ৰিকেটাৰ, বলিউড তাৰকা, ৰাজনৈতিক নেতাকে ধৰি বহু ব্যক্তিয়ে ধোনীক জনোৱা শুভেচ্ছাৰে উপচি পৰিছে ছ'চিয়েল মিডিয়া। ভাৰতীয় ক্ৰিকেটত ধোনীৰ প্ৰভাৱ আছিল অপৰিসীম। অবসৰৰ দিনটোতো স্পষ্ট হল ধোনীৰ সেই প্ৰভাৱ। কাৰণ ধোনীৰ অৱসৰ ঘোষণাৰ এঘণ্টা নহওঁতেই ধোনীৰ দৰেই ছ'চিয়েল মিডিয়াত এক আৱেগিক পোষ্ট দি অৱসৰ ঘোষণা কৰিলে টিম ইণ্ডিয়াৰ জ্যেষ্ঠ সদস্য সুৰেশ ৰাইনাই। ৰাইনাই ক'লে, ময়ো আপোনাৰ বাটেৰেই বাট বুলিম। নিউজ ডেস্ক, নিউজ 18, অসম, নৰ্থ ইষ্ট। চাৰিদিনৰ পাছতো সন্ধান নাই দুপৰ নিশাৰ ৰাজপথত জুবিনক আক্ৰমণ কৰা ছয় উদন্ত যুৱকৰ। আনকি উদন্ত যুৱকে ব্যৱহাৰ কৰা গাড়ীখনৰ চাহটোকে বিচাৰি পোৱা নাই মহানগৰ স্মাৰ্ট আৰক্ষীয়ে। জুবিনক অশালীন ব্যৱহাৰ কৰি কত পলাল ছয় উদন্ত। ছয় যুৱকে নাকত ধৰি চাকত ঘূৰাইছে আৰক্ষী। নাই, কোনো সন্ধানেই নাই হীৰকজ্যোতি ৰাজবংশীসহ ছয় যুৱকৰ। ছয় যুৱকৰ সন্ধানত অভিযান চলায়ো ব্যৰ্থ আৰক্ষী। জুবিন গাৰ্গক আক্ৰমণ কৰা ঘটনাৰ চাৰিদিন উকলিল। ছয় যুৱকটো দূৰৰেই কথা, গাড়ীখনৰো নাই কোনো সুংসূত্ৰ। ঠায়ে ঠায়ে ছয় যুৱকৰ সন্ধানত চলি আছে আৰক্ষীৰ অভিযান, কিন্তু পদে পদে বিফল হৈছে স্মাৰ্ট আৰক্ষী। চাৰিদিনে কোনো সুংসূত্ৰ নাই জুবিন গাৰ্গৰ লগত তৰ্ক বিতৰ্কত লিপ্ত হোৱা সেই ছয় পলায়নকাৰীৰ, আৰু সেই ছয় পলায়নকাৰীক বিচাৰি উলিওৱাত ব্যৰ্থ হৈছে অসম আৰক্ষী। জুবিনক অশালীন আচৰণ কৰি এন এছ ইউৰ পৰা নিলম্বিত হোৱা হীৰকজ্যোতি ৰাজবংশীৰ মাতৃয়েও ইতিমধ্যে আত্মসমৰ্পণৰ বাবে পুত্ৰক জনাইছিল আহ্বান। তুমি ধৰা দিয়া, একো নহয়, অসমিল মিলৰ মাজত চব হৈ যাব। কিন্তু কলৈ গ'ল হীৰকজ্যোতি এণ্ড টীম? কিয় এতিয়ালৈ সেই দলটোৰ সন্ধান পোৱা নাই আৰক্ষীয়ে? নে কোনো ৰাজনৈতিক পাকচক্ৰত সোমাইছে আৰক্ষীৰ তদন্তৰ প্ৰক্ৰিয়া? কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত গুঞ্জন কলিতা, নিউজ 18, অসম, নৰ্থ ইষ্ট। বন্যপ্ৰাণী হলেও হাতীৰো আছে কেতবোৰ বিশেষ গুণ। বননি এখন সুন্দৰকৈ গঢ়ি তোলাত হাতীয়ে গ্ৰহণ কৰে বিশেষ ভূমিকা। সেইবাবেই হাতীক অভিহিত কৰা হয় বনৰ অভিযন্তা নামেৰে। বনৰ বাটকটীয়া হাতীক লৈ আমাৰ পৰৱৰ্তী প্ৰতিবেদন। বনৰ বাটকটীয়া, প্ৰকৃতিৰ প্ৰকৃত বন্ধু। বিভিন্ন প্ৰজাতিৰ গছ গছনিৰে পৃথিৱী বিখ্যাত কাজিৰঙাখন বৰ সুন্দৰকৈ সজাইছে বনৰ অভিযন্তাই। আজি আমি ক'বলৈ লৈছো সেউজীয়া প্ৰকৃতিৰ আৱাসী হস্তিকুলৰ এক বিশেষ গুণৰ কথা। পৰ্যটকে অহা যোৱা কৰা পথৰ কাষত শাৰী শাৰী কুম্ভী গছৰ মাজত থিয় হৈ আছে একো একোজোপা ঔটেঙা গছ। প্ৰকৃততে এই সকলোবোৰ উপাদানেৰে ৰাষ্ট্ৰীয় উদ্যানৰ সৌন্দৰ্য বৃদ্ধিত অৰিহণা যোগাইছে বন্য হস্তিকুলে। প্ৰাকৃতিকভাৱে একোখন বননি সুন্দৰকৈ সজাই পৰা তোলাত হাতীৰ থাকে বিশেষ ভূমিকা। হাতীয়ে মুকলি কৰা পথ ব্যৱহাৰ কৰে আন জীৱ জন্তুসমূহে, যাৰ বাবে হাতীক অভিহিত কৰা হয় বনৰ অভিযন্তা হিচাপে। হাবিৰ সৃষ্টিত মানে তাৰ হাবিখনত বাস কৰা প্ৰতিটো প্ৰাণীৰেই কণ্ট্ৰিবিউচন থাকে। গতিকে প্ৰতিটো জীৱক যদি গৱেষণা কৰি চোৱা যায়, চবৰে নিজৰ নিজৰ অভিন্ন কিছুমান গুণ আছে যি বা কণ্ট্ৰিবিউচন আছে, সেইবিলাক দি হাবিখন সৃষ্টি হয়। এতিয়া হাতীৰ ক্ষেত্ৰতো তেনেকৈ যথেষ্ট উল্লেখযোগ্য ভূমিকা আছে হাতীৰ। হাতীক আপুনি এফালৰ পৰা ক'লে হাবিখনৰ যদি ইঞ্জিনিয়াৰ বুলি কয়, তেতিয়া হাবি ইঞ্জিনিয়াৰ যদি হয় তেতিয়াহ'লে হাতীক ইঞ্জিনিয়াৰ বুলি ক'ব লাগিব। সাধাৰণতে কুম্ভী নামৰ এবিধ গছৰ ফল হাতীৰ প্ৰিয় খাদ্য। দেখাত আপেলৰ দৰে ফল খাই মল ত্যাগ কৰাৰ সময়ত মলৰ লগত বাহিৰ হৈ অহা গুটিৰ পৰা পুলি ওলাই লহপহকৈ বাঢ়ি আহে।
কারণ হাতির লাদর পরাই পুলিটে লাভ করে পর্যাপ্ত সার। একদরে বিস্তারিত হয় ঔটেঙার বীজবুরও। বন বিষয়ার মতে হাতিয়ে প্রায় 50 কিলোমিটার পর্যন্ত বিস্তারিত করিব পারে ফলর বীজ। হাতিয়ে এইদরে বিস্তারিত করা বীজর দ্বারা হাতিয়ে বাহর পতা অঞ্চলত গড় লৈ উঠিব পারে একোখন বননি। ঠিক তেনেকে এটা গছর সৃষ্টি যেটা হবলে হয় তেতিয়া গুটি বিলাক বিস্তারিত হব লাগে। গুটি বিস্তারণের ক্ষেত্রে হাতি একটা উল্লেখযোগ্য ভূমিকা আছে। আমার গবেষণার পর দেখা গেছে যে ইন্ডিয়ান হাতি যা আছে ভারতীয় হাতি, এই হাতিবিলাকে 40-50 কিলোমিটার দূরলকে গুটিবিল বিস্তারিত করব পারে। কাজিরঙা রাষ্ট্রীয় উদ্যানের তৃণভূমি অঞ্চল সমূহ তৃণভোজী বন্যপ্রাণীর সংরক্ষণ করা হয়, গতি তৃণভূমিত গছ গজাত নিয়ন্ত্রণ করা হয়। কিন্তু পথর সৌন্দর্যবর্ধক হাতির খাদ্য হিসাবে ব্যবহৃত গছবুর সংরক্ষণ করা হয় রাষ্ট্রীয় উদ্যান। কাজিরঙার পর বিতুপন বরার রিপোর্ট, নিউজ 18 অসম, নর্থ ইস্ট। রাজপথত আরক্ষী আর রোগীর মাজত খন্দযুদ্ধর এক্সক্লুসিভ দৃশ্য। এফালে পেটর বিষ আর জ্বরের যন্ত্রণা ছটফটাই থাকা এগারী মহিলা রোগী, আর আনফালে গড়মূর আরক্ষী থানার আরক্ষী বিষয়ায় টানি এজন রোগীক আরক্ষী থানালে নিয়ার চেষ্টা। মাজুলী গড়মূর তিনিয়ারির দৃশ্য, মহিলা রোগীর স্বামীক টানি আজুরি থানালে নিয়ার চেষ্টা আরক্ষীর। ঘটনা অনুসরি পুয়া গড়মূর মহকুমা অসামরিক চিকিৎসালয় স্বামীর আহিছিল রেখা দাস নামের মহিলাগী। পেটর বিষ আর জ্বরত আক্রান্ত হওয়া মহিলাগীর স্বামীয়ে মোটরসাইকেল নির্দিষ্ট স্থানত নরখার অভদ্র আচরণ করে আরক্ষী। কেবল সিমানেই নহয়, রোগীর প্রেসক্রিপশনও ফালি পেলার অভিযোগ উত্থাপন হয়েছে। রাজপথত আরক্ষী এনে কাণ্ড হতভম্ব করেছে সচেতন লোক। মেডিকেল কাগজ প্রেসক্রিপশন দিলে, ফার্মেসিত আহিলো বেজি নাপালো, বোলে মেডিকেল নাপাব, মেডিকেল ঘুরে গেল। ঘুরে যাওয়ার পিছন মোক এই হোমগার্ডটে বাইক মর নৌপিঙাল সুমালো, সুমালে মোক কলে বাইক ঘুরাই দে উলিয়া দে। মানে লগালগ উলিয়া আক মাইকী মানুষ ওর দৌড়ছো, বারান্দাত পড়ে আছে, বহি গেছে কব নয়। তারপর মানে তথাপিও লগালগ দৌড়ি বাইক আঁতাই দিলো। আর মানে কলো যে এইখিন বাইক আঁতাই দিয়ক, মোক আঁতাই দিলো বাইক এইখিন। মোক আছে বেশি কথা নকবি, এই বাইক কথা তো একো নাজানো, সব ফাইন কাটি থাকা আছে বলে কয়। বুকতে মোক এনেকা ধরে সাত এটা মারিছে, মানুষজনী গ্যাস আর মাথা বিষ জ্বর। হ্যাঁ, সিভিলাল আনিছিল, বেজি দিবলে নাপালোয়ে। তারপর থানালা ফোন করলে, ও সিসাই কয় মাতি পঠালে। তারপর মানে নিজে আইসো, হওয়ার পিছন মোক কে কাগজপত্র দেখা, কাগজপত্র দেখা আর বাইক লো। দেখো নাই মন বাইক নালাগে বলে মানে এই মোক কি মারিব এই লাগে, মোক চাবি তো লো কে যাকে যা। দেবাশিষ গগৈ নৃশংস হত্যাকাণ্ড আঢ়ৈ মাহৰ পাছত দাখিল কৰা হ'ল চাৰ্জশ্বীট। 416 পৃষ্ঠাৰ চাৰ্জশ্বীটৰ পাতে পাতে আছে 18 অভিযুক্তৰ বৰ্বৰতাৰ বৰ্ণনা। প্ৰসংগ দেবাশিষ গগৈৰ হত্যাকাণ্ড, আঢ়ৈ মাহৰ পাছত আৰক্ষীৰ চাৰ্জশ্বীট, কি আছে আৰক্ষীৰ এই 416 পৃষ্ঠাযোৰা চাৰ্জশ্বীটত। মৰেনীৰ গাভৰু চাহ বাগিচাৰ কলঘৰৰ সন্মুখত নৰপিশাচৰ গণপ্ৰহাৰত মৃত্যু হোৱা দেৱাশিষ গগৈৰ হত্যাকাণ্ডত প্ৰত্যক্ষভাৱে জড়িত আছে 18টা অভিযুক্ত। কালকোঠৰীত বন্দী হৈ থকা সেই 18টা অভিযুক্তৰ বিৰুদ্ধে বহু তথ্যৰ প্ৰমাণ সন্নিৱিষ্ট আছে আৰক্ষীৰ চাৰ্জশ্বীটত। অভিযুক্তৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে দেৱাশিষৰ মোবাইল ফোন। আমাৰ অন্তৰত আমি প্ৰথম কাম সমাপ্ত কৰি আজি আমি অভিনামা দাখিল কৰিবৰ কাৰণে গৈ আছোঁ। আৰু প্ৰয়োজনে আমাক 416 পৃষ্ঠাৰ এটা অভিযোগ, আৰু সেই অভিযোগৰ ভিত্তিত 18জন মানুহৰ বিচাৰৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব। ঘটনাস্থলীত উপস্থিত থকা সাক্ষীৰ ভাষ্যও সহায় কৰিছে তদন্তকাৰী আৰক্ষী। ইতিমধ্যে সাক্ষীয়ে চিনাক্ত কৰিছে যোৰহাট জেলত বন্দী হৈ থকা 18টা অভিযুক্ত। এভিডেন্স বিভিন্ন ধরনের এভিডেন্স আছে অপরাধীর পর আমি ব্যক্তি মো মোবাইল রিকভারি করা হয়েছে, আর সাক্ষীবান জবানবন্দি লিপিবদ্ধ করা হয়েছে মহামান্য আদালত। ইয়ার উপরও যোরহাট জেলত গোচরীয় পক্ষর পর আমি আসামিসক চিনাক্তকরণ করা হয়েছে। চলিত বর্ষর 29 মে সংঘটিত হয়েছিল রাজ্য কপাই যাওয়া বর্বর ঘটনাটো। গাভৰ চাহ বাগিচাৰ কাষতে থকা 28 শিলাৰ এইখন প্ৰৱেশ দ্বাৰতে দেৱাশিষ গগৈৰ সৈতে সংঘাত হৈছিল চকীদাৰৰ।
তার পাছতে দেবাশিষৰ ওপৰত জপিয়াই পৰিল এডল নৰপিকা। আঠাইশিলা চাবলৈ নাপালে দেবাশিষে। প্ৰীতি আৰু জ্যেষ্ঠ ভক্তিৰ চকুৰ সন্মুখতে নৰপিশাচৰ দলটোৱে ঠেকেচি ঠেকেচি নিৰ্দয়ভাৱে হত্যা কৰিলে দেবাশিষক। এনেধৰণে প্ৰচাৰ কৰিছে তেওঁলোকৰ গোটেই ব্ৰেইনটোত গোটেই তেল গোট মাৰি গৈছে। তাতে ৱাটাৰ চাপ্লাই এখিনি পাইপ তাত পৰি আছে, সেই পাইপত ল'ৰাটোক ঠেকেচি ঠেকেচি মাৰিছে। এই যদি ল'ৰাটো ব্লাড ব্লিডিং হৈ গ'ল তেতিয়াও মই বচাৰ আশা কৰিছিলোঁ। পুত্ৰক হেৰুওৱা দুৰ্ভগীয়া পৰিয়ালটোৱে এতিয়া সময় কটাইছে আতংকত। দেবাশিষৰ পিতৃৰ এটাই আশংকা, কিবা অজুহাতত ১৮টা অভিযুক্তৰ এটাইও জামিনত মুকলি হৈ আহিলে আক্ৰমণ কৰিব পাৰে পৰিয়ালটোক। সেইসকলে কালিলৈ মুকলি হৈ অহাৰ লগে লগে আকৌ আমাকো যে আক্ৰমণ নকৰিব আমি ক'ব নোৱাৰোঁ। আমি বৰ সন্ত্ৰাসত আমি দিন কটাইছোঁ। প্ৰাণৰ আশংকাত আঢ়ৈ মাহ পাৰ কৰা পৰিয়ালটোৰ দাবী, ফাঁচিকাঠত ওলমাব লাগে দেবাশিষ গগৈ হত্যাকাণ্ডত জড়িত থকা প্ৰতিটো ঘাতকক। কঠোৰ শাস্তি দিয়াৰ ব্যৱস্থা হ'ব লাগে, আমি ন্যায়পালিকাৰ ওপৰত আশা ৰাখিছোঁ। দুৰ্ভগীয়া পৰিয়ালটোৰ দৰে ৰাজ্যবাসীৰো আশা, দোষীক উচিত শাস্তি দি আদালতে ন্যায় দিয়ক দুৰ্ভগীয়া পৰিয়ালটো। নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ, নিউজ 18 অসম, নৰ্থ ইষ্ট। সাহিত্য সভা এৰি ৰাজনীতিত যোগ দিব পৰমানন্দ ৰাজবংশীয়ে। শনিবাৰে নিউজ 18ত সম্প্ৰচাৰিত হৈছিল এই বাতৰি। বাৰ ঘণ্টাৰ পাছতে পৰমানন্দ ৰাজবংশীৰ স্বীকাৰোক্তি, মই ৰাজনীতিত যোগ দিম। মই ভাবিছো, কিন্তু কোন দলত যোগ দিব পৰমানন্দ ৰাজবংশীয়ে? এই প্ৰশ্নৰ পোনপটীয়া উত্তৰ নিদিলেও পৰমানন্দ ৰাজবংশীৰ মুখত আখৈ ফুটাদি ফুটিল জাতীয়তাবাদৰ কথা। জাতীয়তাবাদী চিন্তা চৰ্চাক অগ্ৰাধিকাৰ দিয়া, জন্ম দিয়া সেই দলৰ সৈতে মই নিশ্চয় মানে আপোচ কৰিব লাগিব। এইকাৰণে যে আপোচ কৰিলেহে আকৌ তাৰ পথটো ওলাব। আৰু লগে লগে এটাও কথা যে সমস্যাটো কিন্তু ৰাষ্ট্ৰীয় সমস্যা। মোৰতো বহু পৰিমাণে এই সমস্যাটো সমাধানৰ ক্ষেত্ৰত বিভিন্ন প্ৰকাৰ জড়িত হৈছিলোঁ, সদৌ অসম মানে ছাত্ৰ সন্থাৰ কৰ্মী হিচাপে আৰু অসম সাহিত্য সভা হিচাপে। গতিকে মোৰ নিজৰ এটা অভিজ্ঞতা আছে আৰু ৰাজনৈতিক সমস্যা ৰাজনৈতিকভাৱে সমাধান কৰিব লাগিব। পৰমানন্দৰ মতে প্ৰতিটো ৰাজনৈতিক দলতে আছে জাতীয়তাবাদী চিন্তাৰ লোক। জানো যে প্ৰতিটো দলতেই কম বেছি পৰিমাণে আমাৰ ৰাজনৈতিক মানে যিবিলাক নেতা আছে, পালি নেতা আছে, সকলোৱে কিন্তু আঞ্চলিকতাবাদী জাতীয়তাবাদী চিন্তা চৰ্চা বা ধাৰা অন্তৰ আছে। সেইসকলক লৈ পেলাই মই এটা কৰাৰ মন আছে মোৰ। এই ভাষ্যৰে সকলো দলত যোগদানৰ বাট মুকলি কৰি ৰখা পৰমানন্দই কলে, সন্মান সহকাৰে আমন্ত্ৰণ পালে যোগ দিব পাৰে যিকোনো দলত। যদি কোনোবা ৰাজনৈতিক দলে সন্মান সহকাৰে যদি আমাক আমন্ত্ৰণ কৰে তেতিয়াহ'লে এই গোটেইবিলাক দিশ মই চালি জাৰি চাই মই জানো। অসম গণ পৰিষদৰ লগতে বিজেপি আৰু ছাত্ৰ সন্থাৰ পৰাও হেনো নিমন্ত্ৰণ পাইছে পৰমানন্দই। সকলো ৰাজনৈতিক দলেই, বিজেপিয়ে হওক, অগপয়ে হওক বা কংগ্ৰেছেই হওক বা আমাৰ অন্যান্য যিবিলাক নেকি জোটবন্ধন, সকলোৰে ফালৰ পৰা মোলৈ আহিছে, সদৌ অসম ছাত্ৰ সন্থাৰ পৰাও আহিছে। তৎসত্ত্বেও পৰমানন্দৰ প্ৰথম পচন্দ অসম গণ পৰিষদ। নিজকে সদৌ অসম ছাত্ৰ সন্থাৰ একনিষ্ঠ সেৱক বোলা পৰমানন্দ ৰাজবংশীয়ে হেনো জন্ম দিছিল অসম গণ পৰিষদ। অগপৰ যিটো মই জন্ম দিছিলোঁ, কিয় জানো মোৰ মনত এনেকুৱা এটা ভাৱ হয়, অগপৰ জন্ম দিছিলোঁ, অগপৰ কোনোবাই তাৰ্যপুত্ৰ কৰিব খুজিছে, কিন্তু মই আকৌ কি মই সেইটো পক্ষপাতি নহয়। অগপৰ যদি কিবা কাৰণত যদি অকণমান মানে কিবা তেওঁলোকৰ বিপথে যদি গৈছে, মই ভিতৰত সোমাই আমি সকলোকে লৈ শক্তিশালী কৰাৰ পক্ষত কিন্তু মই আছোঁ। আনফালে পৰমানন্দ ৰাজবংশীৰ সম্পৰ্কত তৰুণ গগৈৰ টিপ্পনী, অগপত যোগদান কৰাতকৈ বিজেপিলৈ যোৱাই ভাল পৰমানন্দ। অৱগত জইন কৰাতকৈ বিজেপিত জইন কৰাই ভাল। অৱগত অৱগত পাৰ্টি এটা আছে জানো, কিন্তু বিজেপি পাৰ্টিটো চোৰ এটা কৰি আছে। পৰমানন্দ ৰাজবংশীয়ে যোগদান কৰিব খোজা অগপ দলৰ অস্তিত্ব আছেনে বুলিও প্ৰশ্ন কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। বিজেপিয়ে যিটো লয় সেইটোৱে ষ্টেণ্ড, যে তোমাৰ পাৰ্টি আছে ক'ত বুজানে? এইজিপিৰ কথা মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ সহযোগত কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সৈতে গুঞ্জন কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। কোকৰাঝাৰ বিহত অস্ত্ৰভাণ্ডাৰ উদ্ধাৰ। কাঠলিবিল আৰু বেলগুৰি জংঘলত অভিযান চলোৱা হয়। উদ্ধাৰ কৰা হৈছে এটা MMG, পাঁচটা AK-56 ৰাইফল, উদ্ধাৰ হৈছে AK-56ৰ চাৰিটা মেগজিন, ২৪৪টা গুলী, এটা
ইনসাস রাইফল, একটা ম্যাগজিন আর 23টা গুলি উদ্ধার হয়েছে, 3টা 9mm পিস্তল, 5টা ম্যাগজিন, গুলি 6টা উদ্ধার করা হয়েছে, একটা .22 চাইনিজ পিস্তল, 2টা ম্যাগজিন, 2 রাউন্ড গুলি উদ্ধার হয়েছে, একটা হ্যান্ড গ্রেনেড, এডাল ম্যাগজিনের সিন উদ্ধার করা হয়েছে। এই অভিযান চলোৱা হয়েছিল কোকৰাঝাৰত, আমি জনাইছোঁ, যথেষ্ট পরিমাণে মারণাস্ত্র উদ্ধার করা হয়েছে, বৃহৎ অস্ত্র ভাণ্ডার উদ্ধার হয়েছে। দৃশ্য দেখাইছো কাটলিবিল আর বেলগুড়ি জঙ্গলত চলোৱা অভিযানত এই সমূহ মারণাস্ত্র জব্দ করা হয়েছে। নগাঁও পুরনি গুদামত বিধ্বংসী অগ্নিকাণ্ড, বিটুমিন জমা করে থাকা গুদামত জুই, জুই নির্বাপনের চেষ্টা অগ্নি নির্বাপক বাহিনীর, এই অগ্নিকাণ্ডক লৈ আতঙ্কিত হয়ে পড়েছে অঞ্চলবাসী। আর দৃশ্য দেখাইছো নগাঁও পুরনি গুদামত সংঘটিত হয়েছে বিধ্বংসী অগ্নিকাণ্ড, বিটুমিন জমা করে থাকা একটা গুদামত লাগিছে জুই, জুই নির্বাপনের চেষ্টা অগ্নি নির্বাপক বাহিনীর, অগ্নিকাণ্ডক লৈ আতঙ্কিত হয়ে পড়েছে অঞ্চলবাসী। দৃশ্য দেখাইছো কিদরে কলা ধুয়ে সানি ধরেছে সমগ্র অঞ্চল। নগাঁও পুরনি গুদামত এই ঘটনা সংঘটিত হয়েছে, বিটুমি জমা করে থাক গুদামত লাগিছে জুই, অগ্নি নির্বাপক বাহিনীর চেষ্টা অব্যাহত রাখিছে জুই নির্বাপনের, কিন্তু এতিয়াও জুই নির্বাপিত করব পৰা নাই। দেখাইছো কিদরে জুই সম্প্রসারিত হয়েছে, আগুর ধরেছে কলা ধুয়ে সানি ধরেছে সমগ্র অঞ্চল, আতঙ্কিত হয়ে পড়েছে অঞ্চলবাসী। নাহাতৰ কাকৰিগাঁও যিটো কেম্পৰ ষ্টক কেম্প আছে, তেওঁলোকে কালিৰ পৰা কিবা কাম আৰম্ভ কৰাৰ কথা আছে, তেওঁলোকৰ শ্বৰ্ট চাৰ্কিটৰ কাৰণে ইয়াত যিটো কয়লা ষ্টকৰ কেম্প আছিলে মিনিমাম 1000 লিটাৰ ষ্টক আছিলে, গোটেইখিনি জুই জ্বলি হেৰি হৈছে। আমাৰ অঞ্চলবাসী সকলো আমি আতংকিত হৈছোঁ। কাষতে আমাৰ তেলৰ টেংকিও আছে নেকি? কাষতে আমাৰ, আমি জানিব পৰা মতে কাষতে 16000 লিটাৰ এটা ডিজেলৰ টেংকি আছে। যদি কেনেবাকে ভগৱানে নকৰে যদি সেইটোত কেনেবাকে জুই সমাপ্ত হয়, আমাৰ গোটেই অঞ্চলটোৱে জুইয়ে চানি ধৰিব। আমাৰ কাষতে আপোনালোকে দেখা পাইছে, কাষতে আমাৰ গোটেই গাঁওবাসী গৰু ছাগলীকে ধৰি বহুতখিনি আছে, যথেষ্ট মানুহৰ ঘৰো আছে, ওচৰত যথেষ্টখিনি ঘৰ আছে। আমি সকলো ৰাইজ যথেষ্ট আতংকিত হৈছোঁ। আহিছে নির্বাচন, বাহিছে মুখ চুপতি, কোনে পাব টিকেট, কোন হব বঞ্চিত, সৰব চৰ্চাৰ মাজতে তেজপুৰ বিধায়ক বৃন্দাবন গোস্বামীৰ নীৰৱ মন্তব্য। ২০২১ত টিকট পাবনে বৃন্দাবন গোস্বামীয়ে, নে অগপৈ বিজেপিক এৰি দিব তেজপুৰ সমষ্টি? বহু বিধায়কে টিকট পোৱা নোপোৱাৰ খবৰে ৰাজ্যৰ ৰাজনীতি গৰম কৰি ৰখাৰ সময়তে মুখ খুলিলে বৃন্দাবন গোস্বামীয়ে। বিধায়কগৰাকীৰ মতে টিকটৰ সিদ্ধান্ত ল'ব কেন্দ্ৰীয় সমিতিয়ে, কিন্তু দলৰ মজিয়াত এই বিষয়ে আলোচনা হৈছে নে নাই সেয়া নাজানে বৃন্দাবন গোস্বামীয়ে। মই এই বিষয়ত এই গোটেই কথাবিলাক নিৰ্ণয় কৰিব অসম গণ পৰিষদৰ কেন্দ্ৰীয় সমিতি। গতিকে কেন্দ্ৰীয় সমিতিৰ এইবিলাক আলোচনা বিলোচনা হৈছে বুলি মই নাজানো। টিকট পোৱা নোপোৱাৰ প্ৰশ্নত বৃন্দাবন গোস্বামীয়ে দিলে চাঞ্চল্যকৰ মন্তব্য। গোস্বামীৰ মতে অগপৰ শেহতীয়া কাৰ্যকলাপে তৃণমূল কৰ্মীৰ মনত দলৰ প্ৰতি আনিছে সন্দেহৰ ভাৱ, সকলোফালে বিপৰ্যয়ৰ সন্মুখীন হৈছে দলীয় কৰ্মী। এনে অৱস্থাতো পূৰ্বৰ দৰেই বিভ্ৰান্ত তৃণমূল কৰ্মীৰ কাষত থিয় দিছে নিজকে গণসেৱক বোলা বৃন্দাবন গোস্বামীয়ে। তৃণমূলৰ কৰ্মীসকল বহুত বিপৰ্যয়ৰ মুখত পৰিছিল। মই তেজপুৰ জিলা সমিতিৰ কাৰ্যালয়ত মই যেতিয়া আছোঁ সেই সময়ত কি অৱস্থা বোলে সকলোৱে জানে। গতিকে মই দলৰ কৰ্মীসকল চাৰিওফালে বিভ্ৰান্ত হৈছে যে আমি ক'ত আছোঁ, কোন পক্ষত। স্বাভাৱিকতে মই দলক নেতৃবৰ্গকো লগ ধৰি কৈছোঁ যে এইটো ক্ষেত্ৰত স্পষ্টভাৱে কথাবিলাক ক'ব লাগে। শোণিতপুৰ আৰু বিশ্বনাথৰ বহুকেইখন আসন বিজেপিক এৰি দিয়া অগপ নেতৃত্বৰ কাৰ্যক সহজে গ্ৰহণ কৰা নাই বৃন্দাবন গোস্বামীয়ে। আমিতো সকলোবিলাক এৰিয়ে দিলোঁ, মই প্ৰাৰ্থী হওঁ নহওঁ বেলেগ কথা। আপোনালোকক আগতে কৈছোঁ, ঢেকীয়াজুলি আমি এৰি দিলোঁ, বৰচলাও আমি এৰি দিলোঁ, আজি এটাকৈ তেজপুৰ সংসদীয় সমষ্টিত যি সময়ত অসম গণ পৰিষদে কোনো জয়যুক্ত হোৱা নাই সেই সময়ত যোচেপ্তপ্প জিকিছিল। প্ৰত্যেকটোতে অসম গণ পৰিষদৰ আঞ্চলিকতাবাদী অজস্ৰ সমৰ্থক আছে। গতিকে স্বাভাৱিকতে মই উঠা নুঠা প্ৰাৰ্থী বেলেগ কথা, কিন্তু আঞ্চলিকতাবাদ পাঁচবাৰ যিসকলে ইয়াৰ পৰা জয়যুক্ত কৰিছে, ই আজিও তেজপুৰ প্ৰাসংগিক নহয়নে? অকল তেজপুৰ কিয়? মইতো ভাবোঁ যে প্ৰত্যেকটোৱেই। কিন্তু প্ৰশ্ন হয়, ঢেকীয়াজুলি, বৰচলা, বিশ্বনাথকে ধৰি বহু সমষ্টি মিত্ৰ দলক এৰি দিয়া অগপ নেতৃত্বই 2021ত টিকট নিদিলে কি কৰিব পাঁচবাৰৰ বিধায়কগৰাকীয়ে? আন দলত যোগ দিব
নে তেজপুরৰ পৰা নিৰ্দলীয় প্ৰাৰ্থী হিচাপে আগবঢ়াব প্ৰতিদ্বন্দ্বিতা। মিত্ৰতাৰ পাছতো অসম গণ পৰিষদৰ প্ৰতিহে অধিক দায়বদ্ধ বৃন্দাবন গোস্বামীয়ে পোনপটীয়াকৈ নিদিলে এই প্ৰশ্নৰ উত্তৰ। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট। কামৰূপৰ কমলপুৰ বৰমাৰত এক নৃশংস হত্যাকাণ্ড। বাসন্ত পুত্ৰই মৰিয়াই হত্যা কৰিলে পিতৃমাতৃক। নিহত পিতৃমাতৃ দেৱৰু কাকতি আৰু বাসন্তী কাকতি। আৰক্ষীৰ জালত হত্যাকাৰী পুত্ৰ দীপেন কাকতি। আজি পুৱা সংঘটিত হৈছে নৃশংস হত্যাকাণ্ড। বাসন্ত পুত্ৰৰ লগত সামান্য কথাক লৈ বাদ বিতণ্ডা হোৱাত এই হত্যাকাণ্ডৰ সূচনা হয়। এডাল বাঁহেৰে ৰাজপথত মৰিয়াই মৰিয়াই হত্যা কৰে বৃদ্ধ পিতৃমাতৃক। পিতৃমাতৃক হত্যা কৰি লণ্ডভণ্ড কৰে ঘৰৰ আচবাব। চাৰিগৰাকী পুত্ৰৰ তিনিগৰাকী কৰ্মসূত্ৰে বাহিৰত থাকে। এজন যুৱকে এই কাৰ্যক বাধা দিয়াত যুৱকজনকো বেয়াকৈ প্ৰহাৰ কৰে দীপেনে। ৰাজ্যজুৰি সোমবাৰৰ পৰা অধিক শিথিল নিয়মেৰে আৰম্ভ হ'ব আনলক থ্ৰী। দেশজুৰি চলিছে আনলক থ্ৰীৰ পৰিৱেশ, কিন্তু কেনে হৈছে দেশৰ কৰোণা সংক্ৰমণৰ স্থিতি? অসমত কেনে পৰিৱেশে বিৰাজ কৰিছে? শনিবাৰে দেশত 63,490 লোক কৰোণাত আক্ৰান্ত, 25,89,682 বৃদ্ধি আক্ৰান্তৰ সংখ্যা, আৰোগ্য হৈছে 18,62,258 গৰাকী, বৰ্তমানো চিকিৎসাধীন 6,77,444 গৰাকী, মৃত্যু হৈছে 49,980 গৰাকীৰ। এয়া শনিবাৰে দিনৰ ভাগত লাভ কৰা ভাৰতৰ কোভিড 19ৰ সংক্ৰমণৰ তথ্য। কোভিড 19ৰ সংক্ৰমণে আজিৰ তাৰিখতো ভয়াৱহ ৰূপ ধাৰণ কৰিছে যদিও সামগ্ৰিকভাৱে ভাৰতৰ আৰোগ্যৰ হাৰ সন্তোষজনক। ভাৰতত আৰোগ্যৰ হাৰ 71.6%। ইয়াৰ বিপৰীতে ৰাজ্যত কৰোণা সংক্ৰমণৰ স্থিতি কেনে? আজিৰ তাৰিখত অসমত পুনৰ 1,057 কৰোণা আক্ৰান্তক চিনাক্ত। শনিবাৰে কৰোৱা কোভিড টেষ্টৰ সংখ্যা 20,805। গুৱাহাটীত পুনৰ 293 কৰোণা আক্ৰান্তক চিনাক্ত, 75,558 বৃদ্ধি অসমৰ আক্ৰান্তৰ সংখ্যা। কৰোণাত আক্ৰান্ত হৈ ৰাজ্যত মৃত্যু 182 জনৰ। এতিয়ালৈ 53,286 গৰাকীয়ে আৰোগ্য লাভ কৰিছে। অৰ্থনৈতিক ভাৰসাম্যতা ৰক্ষাৰ স্বাৰ্থত আজিৰ তাৰিখত লকডাউন প্ৰক্ৰিয়া শিথিলতা অনাটো প্ৰয়োজন হৈ পৰিছে। ঠিক একেদৰে কৰোণা প্ৰতিৰোধী ব্যৱস্থাৱলী মানি চলাটো সমানেই গুৰুত্বপূৰ্ণ। এনে ক্ষেত্ৰত জনসাধাৰণে এই শিথিলতাৰ লাভালাভ কিদৰে গ্ৰহণ কৰে আৰু প্ৰশাসনে কৰোণা প্ৰতিৰোধী ব্যৱস্থাৱলী কিদৰে বাহাল ৰাখে সেয়া গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। লামডিঙৰ স্বৰ্ণ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এক ভয়ংকৰ দুৰ্ঘটনা। বাইক আৰু চাৰিচকীয়া বাহনৰ মাজত মুখামুখি সংঘৰ্ষ। এই দুৰ্ঘটনাৰ পিছত ৰাজপথত দপ দপকৈ জ্বলি উঠিল চাৰিচকীয়া বাহন। পূজা অভিমুখী বাহনখনত আছিল 3 জন যাত্ৰী। দুৰ্ঘটনাত বাইকৰ লগতে আহত হৈছে চাৰিচকীয়া বাহনৰ যাত্ৰী। চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে 5 গৰাকী আহত লোকক। ২০২১ চনৰ বিধানসভা নিৰ্বাচনৰ বাবে সাজু হৈছে সদৌ অসম ছাত্ৰ সন্থা। জাতীয় প্ৰশ্নত সকলো দলেই আপোচকামী স্থিতি লোৱাৰ বাবেই ৰাজনীতিত ভৰি থবলৈ বাধ্য হোৱা বুলি ভাষ্য লুৰিণজ্যোতি গগৈ। দহ দিনৰ ভিতৰত সদৌ অসম ছাত্ৰ সন্থাৰ নতুন দল। সদৌ অসম ছাত্ৰ সন্থাই কৰিব আনুষ্ঠানিক ঘোষণা। মানুহৰ চিন্তাৰ যিটো মানে আশা আকাংক্ষা জড়িত হৈ আছে যে নতুন এটা বিকল্প ৰাজনৈতিক শক্তি হ'ব লাগে, জাতীয়তাবাদী ভাৱধাৰাৰ খিলঞ্জীয়াবাদৰ আদৰ্শত প্ৰতিষ্ঠিত আৰু অতি আপোচবিহীন, এই গোটেই যিটো আদৰ্শগত বিষয় এইবোৰক সামৰি এইবোৰক এটা আধাৰ হিচাপে লৈ ছাত্ৰ সন্থাই গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই লৈ গৈছে আৰু খুব সোনকালে এসপ্তাহ 10 দিনৰ ভিতৰতে ইয়াৰ প্ৰাৰম্ভিক যিটো ঘোষণা এই ঘোষণাটো আহিব বুলি আমি অত্যন্ত আশা। কোন কোন থাকিব সদৌ অসম ছাত্ৰ সন্থাৰ নতুন দল? জনগোষ্ঠীয় জনজাতীয় দল সংগঠনো তেওঁলোকো যোগাযোগত আছে। আচলতে 26টা জনগোষ্ঠীয় তাৰে যথেষ্ট সংখ্যক, সকলোৱে ক'ব পৰা নাযায় কাৰণ সকলোৰে নিজৰ এটা ৰাজনৈতিক আদৰ্শ থাকে, তেওঁলোকৰ নিজৰ চিন্তা থাকে,
গতিকে এখন এখন গণতান্ত্রিক সমাজ তেওঁলোকৰো সুকীয়াকে স্বাধীন চিতিয়াভাবে তেওঁলোকে চিন্তা কৰাৰ অধিকাৰ আছে। গতিকে আমি সকলোকে শ্রদ্ধা জনাব লাগিব, সন্মান জনাব লাগিব, কিন্তু আহ্বান জনোৱা আমি নিশ্চিতভাবে সদৌ অসম ছাত্র সন্থার মজিয়ার পৰা গৈ ৰাজনীতি কৰা সকলোৱে জাতিক প্ৰতাৰণা কৰিছে। সেইবাবে সদৌ অসম ছাত্র সন্থাই আকৌ খুলিব নতুন দল। এইবাৰ ছাত্র নেতাক আকৌ কিয় বিশ্বাস কৰিব ৰাইজে? জুবিনক কি কলে লুৰিণজ্যোতি গগৈয়ে? অজিত ভূঞাৰ পত্ৰৰ উত্তৰ কিয় নিদিলে আছুৱে? নবজিৎ ভাগৱতীৰ সৈতে প্ৰশ্নকালত আৰু বহু প্ৰশ্নৰ উত্তৰ দিছে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰস্তাৱিত ৰাজনৈতিক দলৰ মধ্যমণি লুৰিণজ্যোতি গগৈয়ে।